নমস্কাৰ মই এপলিনা টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত অন্যটা খবৰ লৈ আহিছো এইবাৰ কুখ্যাত ড্ৰাগছ মাফিয়া পৰিল আৰক্ষীৰ জালত দীৰ্ঘদিন ধৰি এই কুখ্যাত ড্ৰাগছ মাফিয়া নূৰ আলমে নৱপ্ৰজন্মক মৃত্যুৰ গৰাহলৈ ঠেলি দিয়া ড্ৰাগছৰ এখন কলা বজাৰ মেলি আহিছিল নৱপ্ৰজন্মক এফালে অপৰাধজনিত বিভিন্ন কৰ্মৰ সৈতে সম্পৰ্ক কৰাই আহিছিল তাৰপিছতে এতিয়া আৰক্ষীৰ দৃষ্টি নিবদ্ধ আছিল নূৰ আলমৰ প্ৰতিটো কাৰ্যৰ ওপৰত আৰু এইবাৰ আৰক্ষীৰ জালত পৰিলে কুখ্যাত ড্ৰাগছ মাফিয়া নূৰ আলম আরক্ষী গ্রেপ্তার করেছে নূর আলমক আর সমগ্র ঘটনা সন্দর্ভত তদন্ত অব্যাহত রাখিছে টোপামারি আরক্ষীর বৃহৎ সফলতা বলে কব লাগবে কেন আরক্ষী দীর্ঘদিন ধরে ড্রাগস মাফিয়ার বিরুদ্ধে অভিযান অব্যাহত রাখিছিল টোপামারি আরক্ষীও নূর আলমর ওপর নজর দিয়ে আছে কুখ্যাত ড্রাগস মাফিয়া মুস্তাফা নূর আলমক অবশেষত গ্রেপ্তার করবলে সক্ষম হয়েছে নূর আলমর বিরুদ্ধে টোপামারি আরক্ষীর ওসর বহু অভিযোগ আছে ভারপ্রাপ্ত আরক্ষী বিষয়া অপূর্ব কলিতার নেতৃত্বত নিশা চলিছিল অভিযান আর নিশার ভাগত চলা এই অভিযানত আরক্ষীর হাতত পরিছে এটা এই কুখ্যাত ড্রাগস মাফিয়া টোপামারি ১৪০টা নিচাজাতীয় কফ সিরাপ বটল সহ গ্রেপ্তার করা হয়েছে মুস্তাফাক কুখ্যাত ড্রাগস মাফিয়া নূর আলমর ঘর ছয়গাঁওর লাউরাজানত বলে জানিব পৰা গৈছে ছয়গাঁওর লাউরাজানের পৰা ড্রাগসর এখন বিশাল বজার মেলি আছিল এই মুস্তাফা নূর আলমে মুস্তাফা নূর আলমর এই ড্রাগসর ব্যাপারের জড়িয়ে টোপামারি অঞ্চলের বিভিন্ন প্রান্ত ছয়গাঁও অঞ্চলের বিভিন্ন প্রান্ত দেখবলে পাওয়া গৈছিল বহু সৰু সৰু ল'ৰা ছোৱালী বিদ্যালয় দেওনা পাৰ কৰি কোনোমতে মহাবিদ্যালয়ত ভৰি থোৱা একাংশ ল'ৰা ছোৱালীয়ে এই ড্ৰাগছৰ প্ৰতি আসক্তি বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু ড্ৰাগছৰ আসক্তি বৃদ্ধি পোৱাৰ সমান্তৰালভাৱে সমাজত কিছু অনৈতিক কাৰ্য সংঘটিত হোৱাও দেখিবলৈ পোৱা গৈছিল বিগত সময়সমূহত ছয়গাঁৱৰ টোপামাৰীৰ বিভিন্ন প্ৰান্তত চুৰি কাণ্ড ডকাইতি কাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু বিভিন্ন অসামাজিক কাৰ্যকলাপো চলি আছিল আৰু তাৰপিছতে নূৰ আলমৰ যেহেতু স্থানীয় লোকসকলেও বহু সময়ত অভিযোগ উত্থাপন কৰি আহিছিল নূৰ আলমে ড্ৰাগছৰ এখন বিশাল বজাৰ মেলি একাংশ যুৱ প্ৰজন্মক আচলতে মৃত্যুৰ কৰাল গ্ৰাহলৈ ঠেলি দিয়া বা যুৱ প্ৰজন্মক ধ্বংসৰ দিশে গতি কৰোৱা এই যে বজাৰ চলাই আছে সেই কথা ইতিমধ্যে টোপামাৰী আৰক্ষীক পূৰ্বতে অৱগত কৰিছিল আৰু গোপন সূত্ৰৰ ভিত্তিতে টোপামাৰী আৰক্ষীয়ে বিভিন্ন সময়ত অভিযান চলাই আছিল কিন্তু কুখ্যাত এই নূৰ আলমে বিভিন্ন সময়ত আৰক্ষীৰ চকুত ধূলি দি এক প্ৰকাৰ এই বিশাল বজাৰ চলাই গৈছিল ড্ৰাগছৰ কিন্তু অৱশেষত নূৰ আলমৰ ভাগ্য বেয়া হৈছিল যাৰ বাবে আজি নিশাৰ ভাগত অভিযান চলাইছিল আৰু কালি নিশাৰ ভাগত চলোৱা এই অভিযানতে আৰক্ষীৰ জালত পৰিছে নূৰ আলম ছয়গাঁৱৰ লাউৰাজানৰ পৰা গ্ৰেপ্তাৰ কৰিছে নূৰ আলমক নূৰ আলমৰ এই যি বজাৰ চলাই আছিল এই বজাৰখনৰ লগত আৰু কোনোবা জড়িত আছে নেকি বা অন্যান্য ৰাজ্যৰ অন্যান্য চুবুৰীয়া ৰাজ্যসমূহৰ লগতো নূৰ আলমৰ বৃহৎ চক্ৰ জড়িত হৈ আছে নেকি সেই সন্দৰ্ভতো এতিয়া আৰক্ষীয়ে টোপামাৰী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু নূৰ আলমক গ্ৰেপ্তাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে টোপামাৰী অঞ্চলৰ বিভিন্ন লোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকে সন্তুষ্ট হৈছে টোপামাৰী আৰক্ষীৰ এই কাৰ্যত যিহেতু নূৰ আলমৰ দৰে কুখ্যাত ড্ৰাগছ মাফিয়া আৰক্ষীৰ জালত পৰাৰ লগে লগে বহু ড্ৰাগছৰ লগত জড়িত বহু লোক জালত পৰাৰ সম্ভাৱনা আৰু সমান্তৰালভাৱে ড্ৰাগছৰ যি প্ৰচলন ড্ৰাগছৰ যি অবাধ হাৰত প্ৰচলন সেই প্ৰচলন বন্ধ হোৱাৰো সম্ভাৱনা এতিয়া দেখিবলৈ পোৱা গৈছে আমি ইয়াৰো স্থানীয় যুৱক হিচাপে গম পাওঁ আমাৰ টোপামাৰী আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া অপূৰ্ব কলিতা ডাঙৰীয়াই বহুত ইয়াত অহা জইন কৰাৰ পিছৰ পৰাই এটা নিচাজাতীয় যি দ্ৰব্য যিসকলে বিক্ৰী কৰে তাৰ পিছত লাগি আজি সক্ষম হৈছে মেইন যিজন কালপিট যিজনে আমাৰ এই অঞ্চলত এই ড্ৰাগছ আমাৰ অঞ্চলত বিয়পাই দিছে সেইজন মানুহক আজি গ্ৰেপ্তাৰ কৰিছে আমাৰ মন আছিল মুস্তাফা নূৰ আলম বুলি লিখে লাউৰাজান ছয়গাঁও সমষ্টিৰ তেখেতে ইয়াত তাক সকলোৱে জানে সি যে বৃহৎ ড্ৰাগছ মাফিয়া বুলি সকলোৱে জানে আজি তেওঁক ধৰি কিনে আমাৰ অঞ্চলৰ যে ড্ৰাগছ মুক্তৰ এটা যে ছাৰে যে তীব্ৰ ই কৰি আছে এইটো যে কমপ্লেইন অভিযান চলাই আছে তাৰ এটা প্ৰমাণ আজি ছাৰে নিজে সফল হৈছে এই ক্ষেত্ৰত আপোনালোকৰ চেনেলৰ জৰিয়তে কাষ চিৰা বুলি স্কপ বুলি যিটো কম কৰেক্স বুলি কওঁ 140 পিচ মানে 145টা আৰক্ষী বিষয়ক আপোনালোকৰ এই চেনেলৰ জৰিয়তে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ কিছুদিন আগতেও আমাৰ এই অঞ্চলৰ পৰা চাৰিজন যুৱকক কাৰাক্ত কৰিছিল আজি সেই চাৰিজনৰ মূল মানুহজন আমি ক'ব গ'লে যে মূল মানুহজন এই অঞ্চলত যিজন ড্ৰাগছ বিয়পাই দিছে সেই মূল মানুহজনক আজি ছাৰে ধৰিছে আৰু ছাৰে কাৰ্য কৰিব পাৰিছে আমি এই অঞ্চলৰ যুৱক হিচাপে আমাৰ অপূৰ্ব কলিতা ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই অভিযান আৰু চলাই যাবলৈ ছাৰক